সকলকে স্বাগতম জানাইছো প্ৰণজিতৰ ব্লগলৈ। আজি নতুন ভিডিঅ' দিবলৈ ওলাইছোঁ। নিশা হৈছে আৰু মই পৰিৱেশটো দেখাইছোঁ, জিলাখনৰ পৰিৱেশ। এইফালে কি ক'লে মোৰ ৰুম, মোৰ গাড়ীলৈ নাযাওঁ, ভাইটি দুটামানৰ গাড়ীত যাম। এইটো মেডিকেল ৰোড আৰু এইটো ফায়াৰ ব্ৰিগেডৰ ৰোড। আজি আমি এফালে যাম, কি কাৰণে যাম আপোনালোকক পৰিৱেশটো দেখাম। আমি পিপল তল পাইছোঁহি, পিপল তল, আৰু এইফালে আমি বাঁহতে ঘূৰিম। এয়া নিশা আমি যাত্ৰা কৰিছোঁ আৰু এয়া আছোঁ শ্বহীদ বেদী। পৰিৱেশটো দেখাইছোঁ সুন্দৰভাৱে, আছোঁৱে কষ্ট কৰি পেলাই সুন্দৰ পৰিৱেশ উৎসৱ। এয়া হ'ল স্মৃতিভূত আৰু তাৰ কাষতে আছে আমি ৰেল গেট পাইছোঁহি আৰু পৰিৱেশটো দেখাই আছোঁ। নিশা আমাৰ যাত্ৰা, আন্ধাৰ হৈ আছে, দেখাব পৰা নাই কোন কোন আছে, গাড়ী পৰা নমাৰ পিছত দেখাম। আমি মৌমাৰী গাঁও পালোহি আৰু মোৰ শিক্ষা জীৱনৰ অন্যতম মোৰ ভাল লগা শিক্ষাগুৰু জগত বৰুৱা ছাৰৰ আজি জন্মদিন, 79 সংখ্যক জন্মদিন। আমি ইয়ালৈ আহিছোঁ আৰু পৰিৱেশটো দেখাম। বিশেষভাৱে আমাৰ টিপিং স্কুলৰ যিসকল তেওঁলোকৰ সকলোৰে জনপ্ৰিয় শিক্ষকে আছিল জগত বৰুৱা ছাৰ, আৰু সেইকাৰণে আমি ইয়ালৈ আহিছোঁ। জগত বৰুৱা ছাৰৰ জন্মদিন কিদৰে উদযাপন কৰা হৈছে সামগ্ৰিক পৰিৱেশটো আৰু দেখাবলৈ সক্ষম। প্ৰণৱজী ছাৰে মোক খুৱাব দেই, ধন্যবাদ। প্ৰণৱজী ছাৰে মোক খুৱাব দেই, ধন্যবাদ। শিক্ষাগুৰু আজি জন্মদিন, আমি ইয়ালৈ আহিছোঁ ছাৰৰ ওচৰলৈ। ছাৰ কি ক'ব এই মুহূৰ্তত আপোনাৰ আজি প্ৰথমবাৰৰ বাবে জন্মদিন আমি উপভোগ কৰিছোঁ, বহি বহি কওকচোন। হ'ব হ'ব, মই সকলোকে মোৰ জন্মদিনত মই সকলোকে শুভেচ্ছা জনাইছোঁ। সকলোৰে ভাল হওক, দেশৰ মংগল হওক, সমাজৰ ভাল হওক, মই এইটোৱে কামনা কৰিছোঁ আৰু বিশেষ নাই। ধন্যবাদ ছাৰ, বহুত ভাল লাগিলে। আৰু অন্যজন মোৰ শিক্ষাগুৰু ছাৰ কি ক'ব, মই বহুত আনন্দিত আপোনাক লগ পাই আজি। মই হঠাতে মানে খবৰটো পালোঁ, যেনেকৈ নহওক পাই বোৱাৰী ফোন কৰিলে মোক, ক'লে যে আপোনাৰ এইটো ছাৰপ্ৰাইজ ভিজিটৰ নিচিনা হ'বগৈ, মানে ছাৰক ক'ব নালাগে, সেই হিচাপে আপুনি তেনেকৈ আহিব। মই যে ঠিক আছে, প্ৰায় 32 বছৰ সময় একেলগে চাকৰি কৰিলোঁ। ৰিটায়াৰমেণ্ট মই আগতে এবছৰ ডেৰ বছৰমান আগতে মই ৰিটায়াৰমেণ্ট ল'লোঁ, তাৰপাছত এখেতে ৰিটায়াৰমেণ্ট লৈছে। সেই হিচাপে মানে আন্তৰিকতা কিমান এইটো মই হয়তো ভাষাৰে প্ৰকাশ কৰিব নোৱাৰোঁ। যিয়েই যি নহওক আজি বন্ধুৰ জন্মদিনত আহি পেলাই মই খুব আনন্দ উপভোগ কৰিছোঁ, ভাল লাগিছে। বহুতকে পাইছোঁ, বহুতক মই চিনিও নাপাওঁ, তথাপি যে পাইছোঁ সেইকাৰণে মই খুব নিজক মানে গৰ্ব অনুভৱ কৰিছোঁ আৰু কি। মই জ্ঞাপন কৰিছোঁ আছোঁ নেতৃবৰ্গ আছে ছাৰৰ আমি জন্মদিন একেলগে উপভোগ কৰিলোঁ, কি ক'বা? ভাল লাগিছে আজি এই শুভক্ষণত ছাৰলৈ জন্মদিনৰ অযুত শুভকামনা জনাইছোঁ। জ্ঞাপন কৰিছোঁ যদি সম্ভৱ হয় মই পৰিৱেশটো ভিতৰলৈ যাম, মা আছে, মাৰ লগত কথা পাতিম যদি সম্ভৱ হয়। মা কামত ব্যস্ত হৈ আছে। মা ক'ত আছে? এয়া মা পাকঘৰত আছে, মই মাৰ ওচৰত কথা পাতিম অকণমান। কি ক'ব এই মুহূৰ্তত একদম পূৰা আপুনি লাগি আছে কামত, কি ক'ব? আজি সুন্দৰভাৱে জন্মদিন উপভোগ কৰা আজি অনুষ্ঠিত কৰা হৈছে, গোটেই বছৰটো যেন সকলোমে যায়, অসুখ বিসুখ নহয়, বোৱাৰী আছে, কি ক'ব? দেউতাৰ জন্মদিন, দেউতা যেন ক'লে নিয়ে ভগৱন্তই, তাকে প্ৰাৰ্থনা কৰিছোঁ ভগৱানৰ ওচৰত। আপোনালোক অহাৰ কাৰণেও ভাল লাগিলে আজি, ধন্যবাদ। চাহ বনাই আছে আপুনি? ধন্যবাদ। কোনগৰাকী? আপুনি কি ক'ব এই মুহূৰ্তত? বিয়া হোৱাৰ পৰা 4 বছৰ পালোঁ, ভাল লাগিছে,
মানে যথেষ্ট বয়স হয়েছে গতিকে এই বয়সত আমি একেলগতে আসলে এনে ধরনের ফুটি কবলে পাই পিনে খুব গৌরব অনুভব করছো আর আশা করছো ভগবানের ওষুধ কুশলে থাকক মঙ্গলে থাকক এইখি আর কে বুঝছো জেঠাই কি কব আপনার যে ভাইটির জন্মদিন ও ভাইটির জন্মদিন এবারে পাইছি মই আগরে পোয়া নাছিলে আগরে নাই পোয়া আমি এবারে পাইছো আগরে নাই পোয়া মঙ্গলকে এবার আকো পাতিছে দেখাও হে কারণে আইলো ধন্যবাদ জ্ঞাপন করছো আসলে মোট স্কুলিয়া জীবনত অন্যতম পদক্ষক আর অতি মো প্রিয় সারক আজি সার ঘর আলো জন্মদিন আমি একটু উপভোগ করলো আর ভাল লাগিলে আর ভিডিও চাই কেনে পালে জানাব বিশেষভাবে টিপিন স্কুলত যখন অধ্যয়নরত ছাত্র ছাত্রী আসিল বা প্রাক্তন যখন ছাত্র ছাত্রী আসিল বা মূল যখন জ্যেষ্ঠ আসিল টিপিন স্কুলের সকলে ভিডিওটা চাব আর আপনার মন্তব্য জানাব আমি জগৎবরা সার ঘরে আসছিল আর সারর আমি জন্মদিন একে উপলব্ধি করলো আর নিশ্চয় আপনাদের ভিডিওটা পাই কেনে পালে মন্তব্য করব আজিলে ইমানতে সামৰিছো ধন্যবাদ।